Hello dear students, moi Chisty sir aru tomaloke sai asa Chisty sir's classes. Aji moi class 12 physics or 9 number chapter tor uporot alochona korim. Already ami alochona korisue. Aji jitu class moi tomalokok dim tomalok lifetime monot thakibo. Class to monot thakibo Chisty sir ko tomaloke pahoribo noariba. An tomaloke pori aisa ki baki bi bostu kei bostur uporote tomalokor ki hobo. Mopora din dolo 1 by u plus 1 by v is equal to 1 by f. A to kurpora ahil, kenekoi ahil, tomaloke etia hompurno gom pai java. A is a equation to assay, a equation to report amiki gorim, alosona, gorim. Tikase, eginimoi musidilo. Azi classo tomaloke, both interesting about classo, cabal tomaloki, tola bohieta ulia ilua, colometa ulia ilua, are egdam cons, megdam maneki. বহুত ধুনিয়া কৈ মনোযোগ দি পালে তোমালোকে শুনা যদি তোমালোকে আজি 20 25 মিনিটৰ ক্লাছটো যদি শুনি লোৱা তেতিয়ালে লাইফত আৰু তোমালোকে এই জি ইকুৱেশ্বনটো গোলাকার দাপোনৰ যিটো সমীকৰণ আছে স্পেৰিকেল মিৰৰ ইমেজ ইমেজ সৰি এই ইকুৱেশ্বন স্পেৰিকেল মিৰৰ ইকুৱেশ্বনটো যে আছে হেতু লাইফ টাইম তোমালোকে পঢ়িব নালাগে এই ইকুৱেশ্বন ইম্পৰটেন্ট ইকুৱেশ্বন আহা এতিয়া আমি আলোচনা কৰো ঠিক আছে গোলাকার দাপোনর সমীকরণ ঠিক আছে গোলাকার এইটো আমি করিম স্ফেরিক্যাল মিরর ইকুয়েশন এতিয়া আমি কি করিম গোলাকার দাপোন এখন আঁকিলম গোলাকার দাপোন মানে অবতল দাপোন এখন আঁকিলম সিম্পল এইখন আমার কি অবতল অবতল দাপোন ইয়াতে এডাল মুখ্য অক্ষ ঠিক আছে এনেকুৱা কৈ দিলোঁ এইটো অ বিন্দু মুখ্য অক্ষ মুখ্য অক্ষৰ ওপৰত আমি এটা বস্তু ৰাখিছোঁ পি কিউ এইখন এখন কি অৱতল দাপোন এই দাপোনখনৰ নাম আমি দিব পাৰোঁ এম এন দিব পাৰোঁ এম এন অৱতল দাপোন এইটো মেৰু এডাল মুখ্য অক্ষ এতিয়া ইপিনে মুখ্য অক্ষৰ সমান্তৰাল লৈ যাব তোমালোকে ভালদৰে চিত্ৰ থাকিব মুখ্য অক্ষৰ সমান্তৰাল লৈ গৈছে ঠিক আছে মুখ্য অক্ষৰ সমান্তৰাল লৈ গৈছে ই কি হ'ব এনেকুৱা কৈ এনেকুৱা কৈ আহিব এইটো কি বিন্দু আমাৰ গোল অৱতল দাপোনৰ মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি সদায় কি এৰ মাজেৰে পাৰ হৈ যায় ফকাছেৰে যায় ফকাছ হয় এইটো ফকাছ বিন্দু এতিয়া চাওঁ মই ইয়াতে এডালে দিম ইয়াতে এডাল দিম তোমালোকে চাবা ইয়াতে এডাল দিছোঁ ইয়াতে এডাল দিছোঁ তাৰমানে এইডাল ৰশ্মিয়ে প্ৰতিফলনৰ পিছত কি হৈ আছে ইফালে আহিছে যদি দুডাল দিম দুডালৰটো দুডাল ধৰিবা তোমালোকে এতিয়া মই ইয়াতে এনেকুৱাকৈ দুডাল দিছোঁ তাৰমানে ইফালে গৈছে আৰু এনেকুৱাকৈ গৈছে তাৰমানে এইডাল ৰশ্মিয়ে এইডাল ৰশ্মিয়ে এইডাল এডাল কাৰচিন দিলে এইডাল কাৰচিন দিলে তাৰমানে এইডাল ৰশ্মিয়ে এইডাল ই আপতিত হৈছে ই প্ৰতিফলিত হৈছে ঠিক আছে তাৰপিছত ইয়াতে ভাস্কেন্দ্ৰ এটা হ'ব চাবাচোন তোমালোকে এনেকৈ ইয়াতে এইটো এনেকৈ দিছোঁ এনেকৈ দিছোঁ এনেকৈ দিছোঁ এনেকৈ দিছোঁ তিনিডাল দিছোঁ তাৰমানে এইডাল এইটো চি বিন্দু বুলি ধৰা এইটো চি বিন্দু ভাস্কেন্দ্ৰৰ মাজেৰে গৈছে এইটো ভাস্কেন্দ্ৰ ঠিক আছে এতিয়া আৰু এডাল ৰশ্মি আমি ল'ম এই ৰশ্মিডাল চাবাচোন এই ৰশ্মিডাল এনেকুৱা কৈ যাব এইডাল এইডাল ৰশ্মি ঠিক আছে এই ৰশ্মিডালে এনেকৈ ইফালৰ পৰা এনেকৈ আহিব আমি ইয়াৰ পৰা দিছোঁ তেতিয়া অলপ চিধা হ'ব
এইটো এইডাল রশ্মি মই কি করেছো এনেকৈ চারিডাল দিছো ইফালে মই কি করেছো চারিডাল দিছো তেতিয়া তোমালোকে রশ্মি বিলাক বিচাৰি পোৱাত কি হ'ব সুবিধা হ'ব এই রশ্মি ডাল হল এই ডাল ঠিক আছে এই রশ্মি চারিডাল দিছো চারিডাল কাৰ্জিন দিছো এইডে হল চারিডাল কাৰ্জিন ইফালে দিছো এইডাল এনেকৈ কৈ গৈছে তিনিডাল এনেকৈ আছে তিনিডাল এইডাল ইফালে কি কৈছে দুডাল কৈছে দুডাল কাৰ্জিন দিছো এইটো তোমালোকে বুজিলে একদম সিম্পল কনসেপ্ট এতিয়া আমি এইটো নাম দিলো পি এ নাম দিলো এইটো এইটো নাম দিলো বি ঠিক আছে এতিয়া আমি চাম তোমালোকে চোৱাচোন এনেকুৱা কৈ পিৰ পৰা ভাস্কেন্দ্ৰৰ মাজেৰে পিৰ পৰা লোকবস্তু পিৰ পৰা ভাস্কেন্দ্ৰৰ মাজেৰে এনেকুৱা এডাল ৰশ্মি গৈছে ঠিক আছে আকৌ এডাল ৰশ্মি গৈছে পিৰ পৰা এনেকুৱাকৈ গৈছে যায় দাপোনত খুন্দা খাই পেলাই এনেকুৱা আহিছে তাৰমানে এইটো বিন্দু পি নহ'ব জানো পি বিন্দু হ'ব এইটো চোৱা এইডালো পিৰ পৰা আহিছে পি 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 তোমালোকে যদি চোৱা এনেকৈ পি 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 বুজাৰ কাৰণে দিছোঁ আহি আহি ইয়াতে কি হ'ব পি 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 এনেকুৱাকৈ চোৱা তোমালোকে পৰীক্ষা তোমালোকে হেৰি নকৰিবা তোমালোকে বুজাৰ কাৰণে দিছোঁ এই ৰশ্মিডাল এনেকুৱা আহিছে পি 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 আল্টিমেটলি এইটো কি পইণ্ট পাম আমি পি পাম ঠিক আছে অলপ সময় ল'ব একবাৰ বুজি লোৱা লাইফ টাইম তোমালোকৰ আৰু পঢ়িব নালাগে একদম মনত থাকি যাব এইটো কি বিন্দু পি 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 এনেকুৱাকৈ গৈছে এইটো পি বিন্দু হয় হ'বই লাগিব এতিয়া চাবা এইটো এনেকুৱাকৈ গৈছেনে এইটো কিউ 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 এনেকুৱাকৈ গৈছে এইটো আমি কি কৰোঁ সৰু এটাৰ কিউ দিম দিয়াচোন কিউ গৈছে কিউ গৈছে কিউ গৈছে কিউ গৈছে কিউ কি কৈছে তাৰমানে এইটো বিন্দু কি কিউ বুজি পাইছা তাৰমানে কি আছিল আমাৰ এনেকুৱা আছিল এইটো আছিল পি কিউ আছিল আমাৰ কি এনেকুৱাকৈ আছিল ঠিক আছে লক্ষ্যবস্তুটো গঠন হৈছে ইয়াতে এই ইয়াতে এতিয়া তোমালোকে পিবিলাক মই যদি মুচি দিওঁ তোমালোকৰ অসুবিধা নিশ্চয় অসুবিধা নোপোৱা পিবিলাক মই মুচি দিছোঁ কিউবিলাকো মুচি দিছোঁ এটা কিউ ৰাখিছোঁ এতিয়া তোমালোকে গম পালা যে কেনেকুৱাকৈ হৈছে ইয়াতকৈ আৰু কিমান ধুনীয়াকৈ বুজাই দিছোঁ তোমালোকে বুজি পাব লাগে নিশ্চয় এটা কি এটা পি ৰাখি দিছোঁ এটা কিউ ৰাখি দিছোঁ সেইবিলাকো যদি মুচি দিওঁ এনেকুৱাকৈ অসুবিধা নাই আকৌ তোমালোকে গম পাই গৈছা ইয়াতে পি কিউ কেনেকৈ হ'ল তোমালোকে নিশ্চয় গম পাই গৈছা ঠিক তেনেদৰে ইয়াৰ ক্ষেত্ৰত ইপিনে পি যাব গোটেইবিলাক পি যাব পি যায় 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 ইয়াতে কি হ'ব পি হ'ব তোমালোকে এইখিনি ডায়েগ্ৰামটো গম পালা তাৰমানে আমি এইটো বস্তু আমি কেনেকৈ পালোঁ এনেকৈ পালোঁ এইটো কি হ'ল আমাৰ কিউ হ'ল সৰু হাতৰ কিউ দি দিয়া কিউ আৰু এইটো পালোঁ পি সেইটো কিউ আৰু পি তাৰমানে প্ৰতিবিম্বটো কি পালোঁ আমি প্ৰতিবিম্ব ওলোটা পালোঁ তাৰমানে কি সৎ প্ৰতিবিম্ব ওলোটা প্ৰতিবিম্ব সৎ প্ৰতিবিম্ব ঠিক আছে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া তোমালোকে চাবাচোন আমি কি ক'ৰ পৰা আৰম্ভ কৰিম এতিয়া তোমালোকে এনেকৈ ক'ব লাগিব কি বুলি ক'বা তোমালোকৰ ডায়েগ্ৰামটোতো আমাৰ হৈ গৈছে আমি ইয়াতে এতিয়া এইটো আমি সমীকৰণটো আমাক লাগিব ইকুৱেশ্যনটো আমাক লাগিব সমীকৰণটো বা ইকুৱেশ্যনটোৰ কাৰণে আমি কেনেদৰে অংকটো কৰিম তোমালোকে চাবাচোন ইয়াতে এতিয়া পইণ্ট কেইটামান লিখিব লাগিব ইয়াতে লিখিব লাগিব আমি কি পইণ্ট লিখিব লাগিব প্ৰথমৰ পৰা লিখিম এতিয়া অৱতল দাপ এম এন বুলি লিখি দিছোঁ এম এন আমি ধৰিছিলোঁ ইয়াতে এম আৰু এন এখন কি অৱতল দাপোন এম এন অৱতল দাপোনৰ এম এন অৱতল দাপোনৰ কিউ আৰু উ আমাৰ কি এইটো এইটো মেৰু আৰু এই এইটো কিউ উ কি মুখ্য অক্ষ মুখ্য অক্ষ মুখ্য অক্ষ কি কিউ অৰ ওপৰত পি কিউ এটা কি লক্ষ্যবস্তু পি কিউ এটা লক্ষ্যবস্তু পইণ্ট ৱাইজ দিম মই পইণ্ট ৱাইজ দিলে তোমালোকৰ অলপ ইজি হ'ব পি কিউ এটা লক্ষ্যবস্তু এই লক্ষ্যবস্তুটো কেনেকুৱা আছে লম্বাভাৱে আছে লক্ষ্যবস্তু আৰু ই আৰু ই মুখ্য অক্ষৰ ওপৰত লম্ব
ভাবে লম্বাভাবে আছে লম্বাভাবে মানে কি যোৱা তোমালোকে এইটো 90 ডিগ্ৰী কোণ কৰি আছে লম্বাভাবে আছে পিকে পুৰা এনেকুৱা আছে আমাৰ এনেকুৱা আছে এনেকুৱা আছে এডাল যদি মুখ্য অক্ষ বুলি এনেকুৱা ধৰা তেতিয়া এনেকুৱা আছে একদম লম্বা হৈ আছে নেক্সট পইণ্টটো কি চোৱা তোমালোকে এতিয়া দুই নম্বৰ পইণ্টটো দিওঁ পি এ এডাল কি পি এ হ'ল মুখ্যকৰ সমান্তৰাল ৰশ্মি কি বিন্দুত কাটিছে ভাস্কেন্দ্ৰৰ মাজেৰে যোৱা পি বি এ টু বি পি বি পি এ লিখা ইয়াতে পি এ মুখ্য অক্ষৰ মুখ্যকৰ সমান্তৰালকৈ যোৱা সমান্তৰালকৈ ৰশ্মি লিখা সমান্তৰাল কৈ অহা ৰশ্মি পি এ মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি কিহৰ পিছত প্ৰতিফলনৰ পিছত প্ৰতিফলন কোন হৈছে দাপোণৰ প্ৰতিফলন হৈছে প্ৰতিফলনৰ ৰশ্মি প্ৰতিফলনৰ পিছত কি হৈছে ফকাছ বিন্দুৰ মাজেৰে ফকাছ বিন্দুৰ মাজেৰে কি হৈছে পাৰ হৈ গৈছে মুখ্যকৰ সমান্তৰালকৈ অহা ৰশ্মি পি এ ৰশ্মি হয় দাপোণত অৱতল দাপোণৰ ক্ষেত্ৰত ইয়াতে খুন্দা খাইছে খাই এইডাল হ'ল আপতিত সমান্তৰালকৈ যোৱা এই প্ৰতিফলনৰ পিছত কি হৈছে ফকাছৰ মাজেৰে এইটো ফকাছ বিন্দু ফকাছৰ মাজেৰে কি হৈছে পাৰ হৈ গৈছে তিনি নম্বৰ লিখা পি বি ভাস্কেন্দ্ৰৰ মাজেৰে গৈছে এনেকৈ গৈছে এনেকৈ আহিছে পি বি ভাস্কেন্দ্ৰৰ পি বি ভাস্কেন্দ্ৰৰ মাজেৰে যোৱা ৰশ্মি আৰু ই ফকাছ মানে এইটো ফকাছৰ মাজেৰে যোৱা বা আহা যি লিখা ফকাছৰ মাজেৰে আহা বুলি দি আমি আহি অহা বুলি লিখিছোঁ আহা অহা ফকাছৰ মাজেৰে অহা ৰশ্মিক পি বিন্দুত কাটিছে চোৱা এইটো পি বি ভাস্কেন্দ্ৰৰ মাজেৰে আহিছে আৰু পি এই এ এনেকৈ আহি পেলাই দুয়ো কি কিহত কাটিছে এইটো বিন্দুত কাটিছে আকৌ এডাল আমি কি কৰিম আকৌ এডাল ৰশ্মি ল'ম এনেকুৱাকৈ আকৌ এডাল আপতিত ৰশ্মি এনেকুৱাকৈ ল'ম ই প্ৰতিফলিত হ'ব পি লিখাচোন চাৰি নম্বৰটো কি লিখিবা আন এডাল আপতিত ৰশ্মি আন এডাল আপতিত ৰশ্মি সেই ৰশ্মিডালৰ নাম কি পি অ' পি অ' এ প্ৰতিফলনৰ পিছত প্ৰতিফলনৰ পিছত কি কৰিব পি বিন্দুতে কাটিব প্ৰতিফলনৰ পিছত পি বিন্দুৰ মাজেৰে যাব বা পি বিন্দুত কাটিব পি বিন্দুৰ মাজেৰে পাৰ হৈ যাব পাৰ হৈ যাব এই তিনিডাল ৰশ্মি তাৰমানে এইডাল এডাল ৰশ্মি এইডাল আপতি এই আপতিত ৰশ্মি ভাস্কেন্দ্ৰৰ মাজেৰে যোৱা ৰশ্মি আৰু এইডাল আপতিত ৰশ্মি তিনিও কি হ'ব এটা বিন্দুত কটাকটি কৰিব সেই বিন্দুটোৰ নাম হৈছে পি আৰু ইয়াতে আমি যদি এডাল কি কৰোঁ চাৰি নম্বৰটো লিখাচোন পি বিন্দুৰ পৰা পি বিন্দুৰ পৰা
মুখ্য অক্ষর উপরত মুখ্য অক্ষর উপরত এই দাল পিকিউ লম্বতা না পিকিউ লম্ব অঙ্কন করিলে লম্ব অঙ্কন করিলে আমি কি পাও এটা উলুতা প্রতিবিম্ব দেখিবলে পাও অঙ্কন করিলে আমি আমি কি পাও আমি এটা পিকিউ কি উলুতা প্রতিবিম্ব প্ৰতিবিম্ব দেখা পাব পাওঁ বুলি দিয়া ইয়াত জাগা নাই কাৰণে মই এনে শ্বৰ্টকাট মাৰিলোঁ এটা ওলোটা প্ৰতিবিম্ব আমি দেখিবলৈ পাওঁ এইখিনি তোমালোকে লিখি লোৱা ইয়াৰ পিছত মই হেৰি কৰিম এই কি বুলি ক'ম ইয়াৰ ইকুৱেশ্যনটো আছে ত্ৰিভুজ লৈ পেলাই তোমালোকক বুজাই দিম এইখিনি তোমালোকে লিখি লোৱাচোন লিখি লোৱা তোমালোকে ধুনীয়াকৈ লিখি লোৱা এবাৰ মই কৈ দিছোঁ তোমালোকক এইখন এখন কি এইখন এখন অৱতল দাপোন পি কিউ হ'ল কি এটা লক্ষ্যবস্তু এই লক্ষ্যবস্তুৰ পৰা পি বিন্দুৰ পৰা এনেকৈ আহিছে পি পি এনেকৈ আহিছে সমান কি হৈছে এই সমান্তৰালকৈ আহিছে কাৰ সমান্তৰাল মুখ্যকৰ সমান্তৰালকৈ অৰশ্মি ফকাছৰ মাজেৰে এনেকৈ পাৰ হৈ গৈছে এক নম্বৰ পইণ্ট তাৰপিছত তোমালোকে চাবা কি কৰিছোঁ আকৌ পিৰ পৰা আমি আৰু এডাল এনেকৈ ৰশ্মিত আনিছোঁ এই ৰশ্মি আহিছে কে কিহৰ মাজেৰে ভাস্কেন্দ্ৰৰ মাজেৰে আহিছে ভাস্কেন্দ্ৰৰ মাজেৰে এনেকৈ আহিছে আহি ভাস্কেন্দ্ৰৰ মাজেৰে এনেকৈ পাৰ হৈ গৈছে এনেকৈ আহিছে দাপোনক খুন্দা খাইছে এনেকৈ গৈছে আকৌ এডাল আপতিত ৰশ্মি আছে এই আমি লক্ষ্যবস্তুৰ পৰা এইডাল তিনি নম্বৰ যদি তোমালোকে এইডাল এক নম্বৰ বুলি ধৰা এইডাল দুই নম্বৰ বুলি ধৰা আৰু এইডাল তিনি নম্বৰ বুলি ধৰা তিনিওৱে কি কৰিছে এটাই বিন্দুত কাটিছে এইটো বিন্দুত এটা বিন্দুত কাটিছে তিনিওৱে কি কৰিছে এটা বিন্দুত কাটিছে এই বিন্দুটো কি হ'ব তিনিওৱে কাটিছে কিন্তু তিনিওডালৰ কোনটো বিন্দুৱে কাটিছে পি বিন্দুটোৱে কাটিছে কিয় কাটা নাই কিউডাল এনেকুৱাকৈ আহিল আমি ইয়াৰ ওপৰত কি কৰোঁ ইয়াৰ পৰা ইয়াৰ এডাল লম্বত আনিলোঁ মুখ্যক্ষৰ ওপৰত লম্বত আনিলে এইটো নাম হ'ব কি এইটো কিউ আছে কিউ আছে এইটো আমি সৰু হতৰ কিউ দিলোঁ এনেকৈ কৈ দিলোঁ তাৰপিছত আমি ইয়াতে কি পাম এটা ওলোটা প্ৰতিবিম্ব গঠন পাওঁ এইটো যদি মানুহজন এনেকুৱা আছিল যদি মানুহজনৰ এইটো আছিল এনেকুৱাকৈ আছিলে এনেকুৱা আছিলে পিটো যদি মানুহজনৰ মূৰটো হয় আৰু কিউ যদি মানুহজনৰ ভৰি দুখন হয় তেতিয়াহ'লে এতিয়া চোৱাচোন এতিয়া কিউ এনেকৈ ওলটি গ'লনে ওলটি গ'লে কি হ'ব মানুহজন তাৰমানে আমি তাতে কেনেকৈ দেখা পাম এনেকৈ দেখা পাম এনেকৈ কিউটো তলত আহি গ'ল পিটো তলত আহি গ'ল আৰু কিউটো ক'ত গ'ল ওপৰত গুচি গ'ল ওলোটা প্ৰতিবিম্ব গঠন হ'ব অৱতল দাপনি কি কৰে ওলোটা প্ৰতিবিম্ব গঠন কৰিছে এই ক্ষেত্ৰত এতিয়া এইখিনি মুচি দিলোঁ আমি এতিয়া প্ৰমাণ কৰিম ইকুৱেশ্যনটো প্ৰমাণ কৰিম মানে ইকুৱেশ্যনটো উলিয়াই চাম আমি ইয়াতে ত্ৰিভুজ পাম আমি টোটেল চাৰিটা ত্ৰিভুজ পাম চাৰিটা ত্ৰিভুজৰ পৰা আমি উলিয়াব লাগিব এতিয়া চাবাচোন ত্ৰিভুজ কোনটো ধৰিবা এতিয়া তোমালোকে ত্ৰিভুজ ধৰিবা পি চি কিউ পি চি কিউ আৰু আৰু এটা ত্ৰিভুজ কি আছে এইটোৱে পি পি চি কিউ এইটো ত্ৰিভুজৰ ক্ষেত্ৰত কি হ'ব আমাৰ কি হ'ব এইটো পি কিউ বাই পি কিউ ইজিকেলটো কি হ'ব চি কিউ বাই চি কিউ ইয়াতে চোৱা তোমালোকে পি চি কিউ পি এইটো কিউ এইটো চি এইটো ত্ৰিভুজ উঠাই আনিলোঁ আমি এইটো ত্ৰিভুজ এইটো ত্ৰিভুজৰ লগত কি আছে এইটো পি চি কিউ এইটো পি চি কিউ কিউ আছে এইটো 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 হৈছে পি এইটো হৈছে কিউ আৰু এইটো হৈছে চি
এই দুইটা আমি মাজৰ পৰা উঠাই আনিছো এইটো এটা আৰু এইটো এটা ইয়াতে এতিয়া তোমালোকে চাবাচোন এই দুটা ত্ৰিভুজ যৰ ত্ৰিভুজ দুটা সদৃশ দেখা থাকে সদৃশ সদৃশ হোৱাৰ লগে লগে আমি এনেকৈ লিখিব পাৰোঁ পি কিউ বাই পি কিউ এইটো বাই এইটো তাৰপিছত চি কিউ বাই চি কিউ ডাঙৰ ত্ৰিভুজৰ কি চি কিউ সৰুটোৰ কি চি কিউ এইটো সদৃশ এইটো হৈছে এইটো আমাৰ আছিল এক নম্বৰ সমীকৰণ দিলোঁ নেক্সট আমি কি কম অ' পি কিউ ত্ৰিভুজটো চাম আৰু এটা ত্ৰিভুজ পাম অ' পি কিউ আকৌ বুলি দিয়া ইয়াতে আকৌ অ' পি কিউ আৰু ত্ৰিভুজ অ' পি কিউ সদৃশ সদৃশ হ'লে এতিয়া কি লিখিবা ইয়াতে ইয়াতে সেয়াকে লিখা পি কিউ বাই পি কিউ এতিয়া তোমালোকে অ' পি কিউ ত্ৰিভুজটো বিচাৰিব লাগিব ইয়াতে কোনটো অ' পি কিউ এইটো এনেকুৱা হ'ব যিটো ত্ৰিভুজ আছিলে অ' পি আৰু কিউ আৰু ইয়াতে কোনটো অ' পি কিউ মই পুৰা পাৰ্ট পাৰ্টকৈ তোমালোকক বুজাই দিছোঁ এইটো এইটো ত্ৰিভুজ গোটেই ওপৰৰ পৰা ইয়াৰ পৰা ইয়াৰ পৰা ইয়াৰ পৰা এনেকুৱাকৈ এটা ত্ৰিভুজ অ' পি কিউ অ' পি কিউ আৰু ইয়াৰ কি অ' পি কিউ এইটো এটা ত্ৰিভুজ এইটো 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 আৰু গোটেইটো ত্ৰিভুজ ঠিক আছে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া ইয়াতে কি বুলি লিখিবা তোমালোকে পি কিউ অ' চি বাই অ' কিউ বাই অ' কিউ এইটো পি কিউ বাই পি কিউ ইয়াতে লিখিছোঁ আমি সদৃশ কাৰণে আৰু অ' কিউ বাই অ' কিউ বাই অ' কিউ চিম্পল এতিয়া এইটো দুই নম্বৰ দিয়া এইটো হ'ল কি দুই নম্বৰ ঠিক আছে এতিয়া এক নম্বৰ আৰু দুই নম্বৰৰ পৰা এক নম্বৰ আৰু দুই নম্বৰৰ পৰা এটা এটা বস্তুতে অলপ আমাৰ সময় লাগিছে সময় লাগিলে এনেকুৱাকৈ তোমালোকে চাব লাগিব যে একবাৰ ক্লাছটো কৰাৰ পিছত ছেকেণ্ড টাইম লাইফত কোনোদিন পাহৰি নোযোৱা ৰিভাইজ দিব লাগিব এতিয়া তোমালোকে চাওক পি কিউ বাই পি কিউ পি কিউ বাই কিউ এইটোতো কি হৈছে কমন আছেনে তেতিয়া আমি কি ল'ম আমি এতিয়া ল'ম অ' কিউ ইজিকুৱেল টু অ' কিউ ইজিকুৱেল টু কি পাম আমি চি কিউ বাই চি কিউ এই দুটাতো সমানে আছে সমান থাকিলে কি হ'ব এই এইটো সমান এইটো এইটো সমান এইটো এই দুটা সমান আছে গতিকে এইটো সমান এইটো বা এইটো সমান এইটো হ'ব আমি সেইটোৱে লিখিলোঁ এতিয়া ইয়াতে লিখিবা তোমালোকে চি কিউটো চোৱা তোমালোকে এতিয়া চি কিউ এইটো চি কিউ চি কিউৰ কাৰণে কি লিখিব পাৰি অ' কিউ মাইনাছ অ' চি অ' কিউ মাইনাছ অ' চি সেইটো চি কিউৰ কাৰণে এডাল মই ইয়াতে দিছোঁ তোমালোকক অ' চি কিউ এডাল ধৰি লোৱাচোন আমি উঠাই লৈ আহিছোঁ ইয়াৰ পৰা উঠাই লৈ আহিছোঁ ইয়াতে আমি চি কিউৰ কাৰণে এইখিনিৰ কাৰণে কি লিখিব পাৰোঁ এইখিনিৰ কাৰণে আমি কি লিখিব পাৰোঁ এইখিনিৰ কাৰণে লিখিব পাৰোঁ যে এই গোটেইখিনিৰ পৰা যদি এই গোটেইখিনিৰ পৰা যদি আমি এইখিনি মাইনাছ কৰি দিওঁ এইখিনি অ' কিউ কিউ অ' বা অ' কিউ যি দিয়া এই গোটেইখিনি অ' কিউ আছে আৰু এইখিনি কি আছে অ' চি বা চি এইখিনি মাইনাছ কৰি দিলে এইখিনি নাপাম জানো ঠিক আছে একদম ইজি এইটো লিখা তাৰপিছত আছে কি এইখিনি যে চি কিউ এতিয়া এইটোৰ ক্ষেত্ৰত চোৱা এইটো চি কিউ সেইটো আমি চাম ইয়াতে আছে চি বিন্দু ইয়াতে আছে কিউ আৰু ইয়াতে আছে অ' চি কিউৰ কাৰণে কি লিখিব পাৰি চি কিউৰ কাৰণে গোটেইখিনি অ' চি তাৰপিছত কি কয় মাইনাছ অ' কিউ এই লিখিলো হ'লোঁ অ' চি মাইনাছ কি অ' কিউ এইখিনি লিখিলোঁ এইখিনি ঠিকে আছে এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া কি অ' কিউ অ' কিউ লক্ষ্যবস্তুৰ দূৰত্ব ইউ ইয়াতে মাইনাছ হ'ব নে প্লাছ হ'ব চাইন কনভেনশ্যন যে আমাৰ চীনৰ যে আমাৰ প্ৰচলিত প্ৰথা আছিলে
তার মতে আমি এতে যাব লাগিব এহিনি এতে কি করিলো মই তোমালে এহিনি বুঝিবাছ এহিনি মুছি দিছো এতিয়া তোমালোকে যাবা এইখন কি অবতল দাপন এহিনি তোমালোকৰ জাস্ট সাইন কনভেনশনৰ মই দিছো অবতল দাপন অবতল দাপনত তোমালোকে যাবা মই প্ৰথম ক্লাছতে দিছিলো যদি পোহৰৰ ৰশ্মি সিধা যদি গুছি গৈ থাকে তেতিয়ালে ই ধনাত্মক হয় যদি বেগ হৈ যায় তেতিয়ালে কি হ'ব ঋণাত্মক তোমালোকৰ মাৰ্কৰ ক্ষেত্ৰত মই কৈছিলোঁ তোমালোকে যদি মেট্ৰিকত যদি 80% পাইছা যদি হায়াৰ ছেকেণ্ডাৰী যদি ফাইনেল ইয়াৰ 70% হোৱা তেতিয়াহ'লে ঋণাত্মক হৈ গ'ল তোমালোকৰ কি হৈ গ'ল তলফালে আহিল ঠিক তেনেদৰে পোহৰৰ ৰশ্মিবিলাক চোৱাচোন ইফালে গৈছিল নে সিফালে গৈছিল গৈ পেলাই বেগ হৈ আহিছে তেতিয়াহ'লে ইয়াতে ইউটো কি হ'ব ঋণাত্মক হ'ব তাৰমানে এইটো কিউ ওটো কি হ'ব কিউ লক্ষ্য বস্তুৰ দূৰত্ব এইখিনিক আমি কি বুলি ধৰোঁ ইউ হয় ইউটো কি হ'ব ঋণাত্মক হ'ব যদি চিধা চিধি গোটেই পাৰ হৈ গুচি গ'লে তেতিয়াহ'লে কি হ'লে ধনাত্মক হ'লে কিন্তু ইয়াৰ ক্ষেত্ৰত কি হ'ব ঋণাত্মক হ'ব ঠিক তেনেদৰে আকৌ এইটো চোৱা তোমালোকে অ' কিউ ৰশ্মি এনেকুৱাকৈ গৈছে গৈ পেলাই কি হৈছে বেগ হৈ আহিছে পাৰ হৈটো যোৱা নাই পাৰ হৈ গ'লে আমাৰ ইয়াতে প্ৰতিবিম্ব গঠনেই নহয় কি হৈছে ইফালে বেগ হৈ আহিছে তাৰমানে ভিটো কি হ'ব ভিটো এইখিনি কি বুলি কয় চাইন কনভেনশ্যন বুলি কয় চীনৰ প্ৰচলিত প্ৰথা যিটো মই তোমালোকক দিছোঁ আগতে তাৰপিছত এতিয়া আৰু চাবাচোন অ' চি এইটো অ' চি বা চি অ' জি বুলি কয় এইটো কি এইখিনি হ'ল লক্ষ্য বস্তুৰ দূৰত্ব লক্ষ্য বস্তুৰ দূৰত্ব প্ৰতিবিম্বৰ দূৰত্ব ফাজবে হাৰ্দ কি হ'ব মাইনাছ আৰ ডাঙৰ তৰ আৰ বুলি দিলোঁ এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা গোটেইখিনি ৰশ্মি বেগ হৈ আহিছে গোটেইখিনি ৰশ্মি বেগ হৈ আহি পেলাই ওলোটা প্ৰতিবিম্ব এটা গঠন কৰিছে সৎ প্ৰতিবিম্ব গঠন কৰিছে সৎ প্ৰতিবিম্ব ওলোটা তোমালোকে জানাই এটা ক'ৰবাত লিখি থৈ দিছোঁ সেইকাৰণে গোটেইকেইটা চিন কি হৈছে নিগেটিভ হৈছে সেইকাৰণে আমি গোটেইকেইটাৰ লগত কি মাইনাছ চিন দিছোঁ চব মাইনাছ চিন দিছোঁ ঠিক আছে এতিয়া আমি এইকেইটা মানকেইটা বহাই অ' কিউৰ মান অ' চিৰ মান গোটেইকেইটা কি কৰিম আমি বহাই দিম এতিয়া অ' কিউৰ মানটো কি বহাবা তোমালোকে কোৱা অ' কিউ মাইনাছ ইউ এইডাল সূত্ৰ মতে এইডাল মাইনাছ আছে অ' চিৰ মানটো ক'ত আছে চোৱা মাইনাছ আৰ মাইনাছ আৰ ঠিক আছে তাৰপিছত অ' চিৰ মানটো চোৱা তোমালোকে অ' চিৰ মানটো মাইনাছ আৰ আৰু মাইনাছ এডাল দিয়া অকিউৰ মানটো চোৱা মাইনাছ ভি এইখিনি ঠিক আছে ভেৰি ইণ্টাৰেষ্টিং এতিয়া চাবা তোমালোকে ইয়াৰ পৰা আমি এতিয়া কি কৰিম অ' কিউ বাই অ' কিউ ইজ ইকুৱেল টু আমি কি পালোঁ মাইনাছ ইউ পালোঁ এইটো কি হ'ব মাইনাছে মাইনাছে প্লাছ আৰ এইটো কি হ'ব মাইনাছ আৰ প্লাছ ভি এইখিনি পালোঁ এইখিনি মানটো বহাই দিয়া এতিয়া অ' কিউৰ মানটো কিমান অ' কিউৰ মানটো কি মাইনাছ ইউ আৰু অকিউৰ মানটো মাইনাছ ভি এইটো এনেকৈ থাকক আমি লাইন এটা বেছিকৈ লিখিছোঁ লাইন বেছিকৈ লিখাৰ কোনো প্ৰব্লেম নাই খালি আমাৰ কি হ'ব নালাগে ভুল হ'ব নালাগে এইটো এইটো কাটি দিয়া ইফালে লিখা কি হ'ব ইউৰে এইখিনিক মাল্টিপ্লাই কৰা মাইনাছ ইউ আৰ প্লাছ ইউ ভি ইউ আৰ ইউ ভি তাৰপিছত আকৌ বজ্ৰপূৰণ কৰি দিয়া মাইনাছ ইউ ভি প্লাছ কি হ'ব ভি আৰ এইখিনি আমি পালোঁ এতিয়ালৈকে আমাৰ সমীকৰণটো নেওৰে বৰ তাৰমানে আমাৰ 80% চল্ভ হৈ গৈছে লাষ্টত আছে দুটা লাইন আছে সেইটো আমাৰ হৈ গ'লে আমাৰ এইটো কি হ'ব এই গোলাকাৰ দাপোনৰ ক্ষেত্ৰত বা অৱতল দাপোনৰ ক্ষেত্ৰত যে আমি সমীকৰণটো উলিয়াব লাগে পৰীক্ষাত আহে 3 নম্বৰ থাকে ভেৰি ইম্পৰ্টেণ্ট এতিয়া চাবা তোমালোকে মই এতিয়া কি কৰিম ইয়াতে এনেকুৱাকৈ দিলোঁ এই ইয়াতে তোমালোকে চোৱাচোন ক'ৰবাত মিলা টান নিমিলা টান ক'ৰবাত আছে নেকি তোমালোকে এই ইউ আৰটো যদি আমি ইফালে আছে এইটো ইউ আৰ ইউ ভি চৰি ইউ ভিটো ইফালে আছে এইটো ইউ ভি ইফালে আছে যদি ইউ ভি ইফালে লৈ আহোঁ ইউ ভি এইফালে লৈ আহিছোঁ প্লাছ ইউ ভি দুটা নহ'ব জানো এইটো ইউ ভিটো এইটো হয় এইটো ইউ ভি এইটো হয় তাৰপিছত ভি আৰটো এনেকুৱা আছে ই ভি আৰ আৰু এইটো কি ইউ আৰটো সিফালে লৈ গ'লোঁ ইউ আৰ এইখিনি পাইছা বুজি মাইনাছ থকা মানে প্লাছ হৈ গ'ল এতিয়া মই এইখিনি অলপ ওপৰত লিখিব লাগিব এইটো যদি মই ওপৰত এনেকুৱাকৈ লৈ যাওঁ তোমালোকে চাবাচোন ওপৰত এনেকুৱাকৈ লৈ গ'লে কি হ'ব টুৱাইছ কি হ'ব ইয়াতে টুৱাইছ ইউ ভি হ'ব আৰু কি হ'ব
PR abo plus UR abo. Swa to manoye. UV kete ase? Dutta ase. Two UV lihisu. PR kete ase? Etta. UR kete ase? Etta ase. Eti eketa kami ki korim gombajane? Eketa kami horon korim UVR. Ere ki korim ami horon korim. ঠিক আছে হরণ করে লিসো টু টু ইয়াতে থাকো ইউভি দিয়া ইউভিআর ইয়াতে দিয়া ভিআর দিয়া ইয়াতে দিয়া ইউভিআর ইয়াতে দিয়া ইউআর ইয়াতে দিয়া ইউভিআর কোনোবাই টান পাইছা কোনেও টান পোৱা নাই যদি টান পাইছা মোক সোধা তোমালোকে তোমালোকে সুধি থাকিলে মই কেনেকৈ গম পাম কেমেৰা সিফালৰ পৰা কিজানি নহ'লে সুধি আছা মোক মইতো গম নাপাম ঠিক আছে এতিয়া আমি এইটো ভিৰে এইটো ভি কাটিলোঁ A to U ray, A to U cut it, thakil ki 2 by R. Hoi, etia saba, A to R ray, A to R cut it, V ray, V cut it, 1 by V. R ray, R cut it, U ray, kisile to U ray, eta got U R, U ray, U cut it, eta kise, V R se, V R se. ইয়াতে আমাৰ থাকি বলে ইউ এটো হল ইয়াতে ভি ভি কাটিলো 1 বাই ইউ করিলো তারপর ইয়াতে কি হবো আর আর গোল ইউ ইউ গোল 1 বাই ভি হল এতিয়া তোমালোকে জানা এইটোৰ কাৰণে আমি কি লিখিব পাৰিম এটো তোমালোকে এটা সমীকৰণ এটা জানা নহয় যে এই ফকাছ দৈর্ঘ কি আছিল এটো ফকাছ দৈর্ঘ তো এনেকুৱা হয়নে আর বাই টু ফকাছ দৈর্ঘ কি ফাঁচ বেহাৰ দৰ আধা ফকাস দৈর্ঘ ফাঁচ বিহাৰ দৰ আধা ফকাস দৈর্ঘ ফাঁচ বিহাৰ দৰ আধা তেতিয়ালে এইটো এনেকৈ লিখিব পাৰিনে 1 বাই এফ হলে কি হ'ব 1 বাই এফ ইজ ইকুৱেল টু 2 বাই আৰ এইটো আমি জানো সকলোৱে জানো আৰু নাজানিলে আগৰ ক্লাছত আছে আমাৰ তোমালোকে চাই ল'বা ঠিক আছে এই 2 বাই আৰৰ কাৰণে লিখিব পাৰোঁ কি আমি 1 বাই এফ 1 বাই ইউ প্লাছ 1 বাই ভি এইটো আমাৰ কাৰ সমীকৰণ গোলাকাৰ দাপোণৰ সমীকৰণ এইটো তোমালোকে এনেকৈ লিখিব পাৰা দেই 1 by u plus 1 by v is equal to 1 by f. Any coil hiba para tamalo ka. As you wish, you can. Tamalo ka? Nije isya mata nije lihiba para hai to. 1 by u plus 1 by v is equal to 1 by f. A bottle dapunor hetrot. A bottle dapunor hetrot. Kene koi? প্রতিবিম্ব তো যদি উলুতা হয় সৎ প্রতিবিম্ব হয় তেতিয়ালে ইয়ার সমীকরণ তো কি হবো পরীক্ষা আহিব পারে অবতল দাপনের ক্ষেত্রে পরীক্ষা আহিব পারে অবতল দাপনের ক্ষেত্রে 1 বাই ইউ প্লাস 1 বাই ভি ইজ ইকুয়াল টু 1 বাই এফ সমীকরণ তো প্রতিস্থাপন করা বা সম্পর্ক তো স্থাপন করা একদম ধুনিয়া একো নাই তিনডাল রে দিবা তিনিও ব্যাক মারিব হয় লক্ষ্যবস্তু দুটো প্রতিবিম্ব দুটো ভাস্কেন্দ্র মাইনাস করে দিবা ই মাইনাছ ইউ মাইনাছ ভি মাইনাছ আৰ এইটো এইখিনি পালা সমীকৰণটোত বহাই দিলে একো নাই ত্ৰিভুজকেইটা মনত ৰখাৰ তোমালোকক মই এটা একদম সৰু লজিক এটা দিছোঁ তোমালোকে কাকো নক'বা ইয়াতে যিটো ত্ৰিভুজ লিখিবা পি চি কিউ লিখিছানে ইয়াতে চোৱা পি চি কিউ হয় আৰু ইয়াতে কি অ' পি কিউ লিখিছা অ' পি কিউ বাকী একো নাই যিটো ত্ৰিভুজ ধৰিবা এটা ডাঙৰ হাতৰ লিখিবা নেক্সট সৰু হাতৰ লিখি পেলাই তোমালোকে কৰিবা এইটো হ'ল লজিক মনত থকাৰ কাৰণে ইজি এইটো ডাঙৰ হাতৰ লিখিছানে পি চি কিউ ডাঙৰ হাতৰ লিখিছোঁ এইটো পি চি কিউ সৰু হাতৰ লিখিম তাতে সেইটো মনত ৰাখিবা তোমালোকে ইয়াতে যিটো ত্ৰিভুজ হ'ব ইয়াতে সেইটো হ'ব ইয়াতে যিটো হ'ব এইটো সিয়াতে হ'ব একদম ইজি ঠিক আছে তোমালোকে বুজি পোৱা বুলি ভাবিছোঁ ঠিক আছে গৰম বহুত লাগিছে তে আজি এইখিনি কৈ ক্লাছটো সামৰণি মাৰিলোঁ